রাজধানী চহর গুৱাহাটী মহানগরীত পুনের সংঘটিত হল বাইক চুরির ঘটনা। এবার ঘটনার স্থান মহানগরীর রাজগড়। রাজগড়ৰ সৈনিক ভৱনৰ সন্মুখৰ পৰা চুৰি হল বাইক, পিছে চুৰি কাৰ্য কৰি ধৰা পৰিল কেমেৰাত। চিচি কেমেৰাত আবদ্ধ হল সমগ্ৰ চুৰি কাৰ্য। দেখাত তেনে ভদ্ৰলোক এই যুৱকজনে কেনেদৰে সংঘটিত কৰিলে চুৰি কাৰ্য এবাৰ চাওক। এনেদৰে এতিয়া গুৱাহাটী মহানগৰীত পিয়াপি দি পৰিছে দেখাত ভদ্ৰলোক যেন লগা চুৰে। আমি পুনৰ জনাইছো, ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত পুনৰ সংঘটিত হল বাইক চুৰিৰ ঘটনা। কেনেদৰে সংঘটিত কৰিলে এই যুৱকজনে চুৰি কাৰ্য এবাৰ চাওক। নিউজ ডেস্ক রিপোর্ট, নিউজ দ্য আসাম।